নমস্কাৰ, ইয়া নিউজ কেন ষ্টুডিঅ'ত মই কৃপাঞ্জল ৰাজবংশী। প্ৰথমটো খবৰ, আসাম ৰাইফলছৰ আক্ৰমণত নাগালেণ্ডত 14 নগা যুৱকৰ মৃত্যুৰ পিছতে এতিয়া অগ্নিগৰ্ভ হৈ পৰিছে নাগালেণ্ড। উটিঙৰ ঘটনাক লৈ পুনৰ জ্বলিছে নাগালেণ্ড। শনিবাৰৰ আক্ৰমণৰ পিছতে আসাম ৰাইফলছৰ মন জিলাত থকা 27 নং শিবিৰত কেইবা শতাধিক নগা লোকে আক্ৰমণ কৰে। আসাম ৰাইফলছৰ শিবিৰত অগ্নিসংযোগো কৰে উত্তেজিত লোকে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে নিৰাপত্তাৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিব লগা হয়। ইপিনে নাগালেণ্ডত বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। মন জিলাত জাৰি কৰা হৈছে 144 ধাৰা। 5 জনতকৈ অধিক লোকৰ সমাগমত নিষেধাজ্ঞা জাৰি কৰাৰ লগতে যান বাহন চলাচলতো জাৰি কৰা হৈছে নিষেধাজ্ঞা। ইপিনে নিৰীহ লোকৰ মৃত্যুৰ ঘটনাৰ ক্ষিপ্ৰ তদন্তৰ বাবে মহাপৰিদৰ্শক এল জমিৰৰ নেতৃত্বত SIT গঠন কৰিছে চৰকাৰে। নাগালেণ্ড চৰকাৰে গঠন কৰি দিছে এল জমিৰৰ নেতৃত্বত এই 5 জনীয়া SIT। নাগালেণ্ডৰ উপ মুখ্যমন্ত্ৰী ৱাই পেট্টন, DGPকে ধৰি শীৰ্ষ বিষয়াসকলে মন জিলাত বাহৰ পাতি আছে। আজি পৰিস্থিতিক লৈ নাগালেণ্ড চৰকাৰৰ কেবিনেট বৈঠকো অনুষ্ঠিত হ'ব। কেন্দ্ৰীয় চৰকাৰৰ উত্তৰ পূবৰ গৃহ সচিবৰ উপস্থিতিত মুখ্য সচিবৰ নেতৃত্বত আন এখন উচ্চস্তৰীয় বৈঠকো অনুষ্ঠিত হ'ব। সমগ্ৰ ৰাজ্যখনত আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণত ৰাখিবলৈ সকলো প্ৰকাৰে চেষ্টা অব্যাহত ৰাখিছে চৰকাৰখনে। এক্সক্লুচিভ দৃশ্য দেখুৱাইছে নিউজ 18ৰ দৰ্শকক। এক অপ্ৰত্যাশিত ঘটনা সংঘটিত হৈ গ'ল, যাক লৈ এতিয়া অগ্নিগৰ্ভ হৈ আছে এই চুবুৰীয়া ৰাজ্য নাগালেণ্ডখন। মন জিলাত জাৰি কৰা হৈছে 144 ধাৰা। যান বাহন চলাচলতো নিষেধাজ্ঞা দিয়া হৈছে। তাৰপিছত হৰ্ণবিল ফেষ্টিভেলো তেওঁলোকে নাকচ কৰাৰ কথা কৈছিল, কিন্তু শেহতীয়া তথ্য অনুসৰি হৰ্ণবিল ফেষ্টিভেল হ'ব। কিন্তু এই 14গৰাকীৰ অন্ত্যেষ্টিক্ৰিয়াৰ পাছতে হৰ্ণবিল ফেষ্টিভেল তেওঁলোকে পালন কৰিব। হৰ্ণবিল উৎসৱ তেওঁলোকে আকৌ পালন কৰিব বুলি ইতিমধ্যে খবৰ আহিছে। সেয়া হৈছে শেহতীয়া খবৰ। কিন্তু ইতিমধ্যে জনোৱা খবৰ অনুসৰি নাগালেণ্ডত বন্ধ কৰি দিয়া হৈছে সম্প্ৰতি 144 ধাৰা দিয়া হৈছে। 14 নগা যুৱকৰ মৃত্যুৰ পিছত অগ্নিগৰ্ভ হোৱা নাগালেণ্ডত আসাম ৰাইফলছৰ শিবিৰত আক্ৰমণ কৰিছে সকলোকে। 27 নং শিবিৰত, মন জিলাত থকা 27 নং শিবিৰত তেওঁলোকে আক্ৰমণ কৰিছিল আৰু তাৰ পাছতে 144 ধাৰা জাৰি কৰা হৈছিল। বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা নাগালেণ্ডত। এয়া হৈছে শেহতীয়া তথ্য। আৰু হৰ্ণবিল ফেষ্টিভেল হ'ব বুলি ইতিমধ্যে খবৰ আহিছে। কিন্তু এই 14 নগা যুৱকৰ মৃত্যুৰ অন্ত্যেষ্টিক্ৰিয়াৰ পাছত এই কাৰ্য সমাপন কৰা হ'ব, ফেষ্টিভেল তেওঁলোকে উদযাপন কৰিব। আসাম ৰাইফলছৰ গুলীচালনাত 14 নিৰীহ নগা লোকৰ মৃত্যুৰ পিছতে তীব্ৰ প্ৰতিবাদৰ সৃষ্টি হৈছে নাগালেণ্ডৰ মন জিলাত। দেওবাৰে নিশা টিজিটৰ ৰাজপথত টিজিট টাউন ষ্টুডেণ্টছ ইউনিয়নৰ সদস্যসকলে টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে। মণিপুৰৰ এম্বুছত উগ্ৰপন্থী সদস্যৰ হাতত কিছুদিন পূৰ্বে অঞ্চলটোৰ এগৰাকী নগা সেনা জোৱান নিহত হোৱাৰ শোক মাৰ নযাওঁতে পুনৰ সংঘটিত এই বৰ্বৰোচিত ঘটনাই সচকিত কৰি তুলিছে এতিয়া সকলোকে। সীমান্তত দেশৰ বাবে যুঁজ দি প্ৰাণ আহুতি দিবলৈ নগা লোকসকল সাজু বুলি মত ব্যক্ত কৰিছে একাংশই। কিন্তু এনেকৈ ঘৰৰ ভিতৰতে আক্ৰমণ কৰিলে কোনো কাৰণত সহ্য কৰা নহ'ব বুলি অহংকাৰ প্ৰদান কৰিছে প্ৰতিবাদীকাৰীসকলে। আৰু এই সন্দৰ্ভত আমাৰ দুগৰাকীকৈ সাংবাদিক হানসিং কুঁৱৰ আৰু গৌতম বৰাই তাতে প্ৰতিবেদন যুগুত কৰিছিল, তেওঁলোকৰ মাজত গৈ উপস্থিত হৈছিল, তেওঁলোকৰ দাবীসমূহ শুনিছিল। প্ৰথমে আমি হানসিং কুঁৱৰৰ এক প্ৰতিবেদন আগবঢ়াব বিচাৰিম। নাগালেণ্ডৰ মন জিলা সদৰলৈ যোৱা স্থানৰ আচলতে ঘাইপথৰ দৃশ্যবোৰ দেখাই ল'ব বিচাৰিছোঁ। শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰিছে, কিন্তু ৰাজপথত জুই জ্বলিছে। ৰাজপথত জুই জ্বলিলে আমি গম পাওঁ যে জনসাধাৰণ ক্ষোভিত হৈছে আৰু বিভিন্ন দাবী উত্থাপিত হৈছে। সামগ্ৰিকভাৱে কথাটো ক'ব লাগিব যে যি নিৰাপত্তা বাহিনীৰ হাতত প্ৰাণ হেৰুৱাবলগীয়া হ'ল নিৰীহ নগা জনসাধাৰণে, তাৰপিছতে এনেধৰণে টিজি টাউন ষ্টুডেণ্টছ ইউনিয়নৰ এয়া প্ৰতিবাদ টিজিটত, আৰু তাৰপিছতেই আজি বিয়লি ভাগলৈ, আচলতে বিয়লি ভাগত যি মন জিলা সদৰত প্ৰতিবাদ সাব্যস্ত হৈছিলে তাত পুনৰ 2জনকৈ নগা জনসাধাৰণে, প্ৰতিবাদী জনসাধাৰণে প্ৰাণ হেৰুৱাবলগীয়া হৈছিলে আৰু তাৰপিছতে ক্ষোভিত হৈ পৰিছে এওঁলোক। বিশেষত এটা দাবী উত্থাপিত হৈছে, আৰ্মছ ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট প্ৰত্যাহাৰ কৰিব লাগে উত্তৰ পূৰ্বাঞ্চলৰ পৰা। উত্তৰ পূৰ্বাঞ্চলৰ মানুহক আচলতে এই আইনখনে হত্যা কৰাৰ এক অধিকাৰ দিছে বুলি তেওঁলোকে মত পোষণ কৰিছে। এই কথা আমাৰ নহয়, এই কথা এওঁলোকৰ, প্ৰতিবাদী জনসাধাৰণৰ, আৰু বিভিন্নজন আছে। আমি এবাৰ কথা পাতিবলৈ চেষ্টা কৰিম যিসমূহ ঘটনা হৈ আছে সংঘটিত। মনত যিটো ঘটনা হৈছে এইটোতো ভাল হোৱা নাই, আৰু 2জন মানুহ মৰিছে, কি ক'ব? এইটো আপোনাক কি ক'ম আৰু, আমিতো বহুত
এইটো চেণ্টিমেণ্টেল হাৰ্ট হৈছে চিধা চিধি। ময়ো অকণমান অসমীয়াত ক'বলৈ চেষ্টা কৰিম, আপোনালোকে হেৰি অকণমান বুজিবলৈ পৰাকৈ। এইটো যে চিধা চিধি মই কথা এটা ক'ম যে তাহাঁতি কি ভাবি পেলাই আমাৰ পাব্লিকৰ ওপৰত এনেকৈ গুলিয়াইছে, এইটোতো ভাল নাই, চিধা চিধি ভাল নাই দেই। সবক জনাই দিছোঁ এইটো চিধা চিধি ভাল নাই। কি পাৱাৰ, কি এটা মানে স্পেচিফিক তাহাঁতৰ স্পেচিয়েল পাৱাৰ যোনটো আছে, বুলচিট চিধা চিধি বুলচিট আফস্পা, এইটো তাহাঁতৰ মানে কি, এইটো খুচি খুচি যাকো মানে মন মৰ্জি মাৰিব নেকি এইটো চিধা চিধি, হা মন মৰ্জি মাৰিব নেকি এইটো, এইটো নহ'ব দেই চিধা চিধি। দিছ ইজ নট একচেপ্টেবল এট অল, দিছ ইজ নট একচেপ্টেবল এট অল, আই এম টেলিং ইউ। আৰু উই আৰ নট হিয়াৰ টু ইউ ন' ডু চামথিং লাইক ৰোড ব্লকেজ এণ্ড অল, উই আৰ হিয়াৰ টু এক্সপ্ৰেছ আৱাৰ ফিলিংছ, হাউ হাৰ্ট উই আৰ, মহান মানে আমি কিমান দুখ পাইছোঁ ন, আমাৰ একো নজনা ককাই ভাই সিহঁতক মানে গুলিয়াই মৰাই পেলাইছে, সেইটো আমি দুখ পাইছোঁ। চি উই আৰ নট এফ্ৰেড অফ এনিথিং, দুনিয়াই জানে আমাৰ হিষ্টৰী, আমাৰ কন্যাক হিষ্টৰী, আমিতো এটা হেড হাণ্টাৰ ট্ৰাইব আছে, আমাৰ ওচৰত এনচেষ্ট্ৰেল ৱেপনছ আছে, আমি ভয় নাখাওঁ কাকো, চিধা চিধি আমি ভয় নাখাওঁ। উই আৰ নট এফ্ৰেড অফ এনি ওৱান, উই উইল ফাইট আনটিল উই গেট জাষ্টিছ, চিধা চিধি দেই, উই উইল ফাইট আনটিল উই গেট জাষ্টিছ। উই ডোণ্ট ৱান্ট আফস্পা, অ'কে ইফ আফস্পা ইজ গেৰেণ্টিড টু দ্য ইণ্ডিয়ান আৰ্ম ফৰ্চেছ, দেন প্লিজ ইণ্ডিয়ান আৰ্ম আৰ্মিজ আৰ্মি পিপল প্লিজ ৱাচ আউট ৱেডাৰ ডেট চাৰ্টেন পাৰ্চন ইজ আইডাৰ মানে তাহাঁতৰ টাৰ্গেট হয় নে নহয়, এইটো না টাৰ্গেট হয় বুলি খুচি খুচি কি ইনচেণ্ট মানুহক মৰাই দিব নেকি এইটো, হা এইটো কথা নহয়তো, এইটো কথা নহয় এইটো চিধা চিধি, মই ইমানেই ক'ম আৰু। ইয়াত আমি বহিম চলিউশ্যন নোপোৱালৈকে, আমি ইয়াতে বহিম। নোপোৱালৈকে আমি প্ৰতিবাদ কৰি যাম। গৌতম বৰাই এক যুগত আছিল প্ৰতিবেদন মন জিলাৰ পৰা, এইবাৰ গৌতম বৰাৰ প্ৰতিবেদন আগবঢ়াম। নাগালেণ্ডৰ ওটিং বস্তিত যি নৃশংস হত্যাকাণ্ড সংঘটিত হ'ল, নিৰাপত্তা বাহিনীৰ গুলীত 13 লোক নিহত হ'ল, তাৰপিছত সমগ্ৰ নাগালেণ্ডত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, মন জিলাত ব্যাপক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ হৈছে। আৰু দেওবাৰে নিশা ভাগতো ৰাষ্ট্ৰীয় ঘাইপথ এনেধৰণে ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদ কৰিবলৈ সাধাৰণ ৰাইজ ওলাই আহিছে, আমি দেখুৱাইছোঁ, জুই জ্বলাই এই যি বৰ্বৰ ঘটনা সংঘটিত হৈছে তাৰ প্ৰতিবাদ এনেধৰণে কৰিছে তাৰ স্থানীয় লোকসকলে, তথা যি টিজিত ষ্টুডিয়ান ইউনিয়ন আছে তাৰ সদস্যসকলে এনেধৰণে প্ৰতিবাদ কৰিবলৈ আগবাঢ়ি আহিছে। আৰু বহুকেইটা গুৰুত্বপূৰ্ণ কথা তেওঁলোকে কৈছে, তেওঁলোকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আহ্বান জনাইছে যে আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট যি আছে সেইখন নাগালেণ্ডৰ পৰা বাতিল কৰিব লাগে, উঠাই নিব লাগে। ঠিক সেইদৰে তেওঁলোকে কৈছে যে ইয়াত যিধৰণে নিৰীহ লোক হত্যা কৰিছে নিৰাপত্তাৰক্ষীয়ে, তেওঁলোকে তাৰ বিপৰীতে কৈছে যে নাগালেণ্ডৰ পৰা বহু সেনা জোৱান জম্মু কাশ্মীৰত সীমান্তত তেওঁলোকে পহৰা দি আছে, তাত যদি দেশৰ কাৰণে তেনেধৰণে নাগালেণ্ডৰ লোকসকল মৃত্যু হয় তেওঁলোকে গৌৰৱবোধ কৰে, কিন্তু এনেধৰণে যি তেওঁলোকে মৃত্যুবৰণ কৰিছে তাক লৈ তেওঁলোকে সেই কাৰ্যক ধিক্কাৰ দিছে, কি ক'ব? এট ফাৰ্ষ্ট প্লেচ উই ৱেৰ মৰ্নিং ফৰ আৱাৰ ওৱান অফ আৱাৰ চিকিউৰিটি মেন দেট ইজ লেট ৰাইফল মেন খাটনাই, হু হেভ লে ডাউন হিজ লাইফ অন হিজ ডিউটি লাইন ইন মণিপুৰ এম্বুছ, হি ইজ দ্য প্ৰপাৰ চিটিজেন্স অফ দিছ ডিজিট এৰিয়া from Nagaland itself. And then when our heart is already broken for him, to abhi jo halat hai hamara aadmi par attack hua hai, the attack on our people from at Oting and Tiru Road by the security forces, that is by the Assam Rifle, that is unacceptable and that is uncalled, and it is a direct attack on the democratic process of our country. That is what we believe, and then what we think is the AFSPA, the so-called AFSPA, Armed Force Special Power Act, that should be immediately removed and repealed by the government of India. And what I want to request to our Honorable Prime Minister and to His Excellency, the President of India, please consider these situations. If it's happened in your homeland, for example in Delhi, if it has happened in Gujarat, what would you be thinking right now at this moment? This is a very late night. We can't even sleep thinking about the innocent lives being taken away by our security forces. There may be a lacking in the coordination system, but it is a very unfortunate and we really condemn about it.
ধন্যবাদ হানসিং কোৱৰ আৰু গৌতম বৰা। খবৰ এই মুহূৰ্তত এটা জনাই থাকিম আপোনালোকক, কিন্তু ল'ব লাগিব বাণিজ্যিক বিৰতি। উভতি আহিছোঁ বাতৰিৰ মাজলৈ। ছয় মাইলৰ নাগালেণ্ডৰ হাউচত নাগালেণ্ডৰ কেইবাটাও সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰাৰ খবৰ আহিছে। মনজিলাত সংঘটিত ঘটনাত নিহতসকললৈ মম জ্বলাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। নাগালেণ্ড তথা উত্তৰ পূবত AFSPA আইন বাতিল কৰাৰ দাবী কৰিলে নগা লোকসকলে। NDPPৰ নেতা তথা IAS বিষয়া আলমথেমিছ জামিৰেও এই ঘটনাক তীব্ৰ ভাষাৰে নিন্দা কৰে। খবৰ ছয় মাইলৰ নাগালেণ্ড হাউচত নাগালেণ্ডৰ কেইবাটাও সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে। মনজিলাত সংঘটিত ঘটনাত নিহতসকললৈ এদৰে মম জ্বলাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। নাগালেণ্ড তথা উত্তৰ পূবত AFSPA আইন বাতিল কৰাৰ দাবী কৰিছে নগা লোকসকলে। NDPPৰ নেতা তথা IAS বিষয়া আলমথেমিছ জামিৰেও এই ঘটনাক তীব্ৰ ভাষাৰে নিন্দা কৰিছে। For the daily wages. So, in which, from where that information has been taken, and from where they got the news, and how comes they killed such people, such innocent people, this much? Is it there that those public, those civilian, we are carrying the gun? Is it those civilian, we are carrying the deadly weapon? Where is the evidence, and from where they have killed? And where is our constitution? Where is our right to equality? Right to life? Where is our right to life? Where is our equality? So I just want to tell that I can totally condemn with that innocent act. 21st century, civilized society, isn't kaha bhi nahi hota hai to. Ye kyun ho gaya, kaisa ho gaya, wo hum log ka, our minds are breaking. We really don't know how and why this has happened. আজি শেষকৃত্য সম্পন্ন কৰা হ'ব নাগালেণ্ডত আছাম ৰাইফলছৰ গুলীত নিহত লোকসকলৰ। নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিঅ' ৰুৱে অংশ ল'ব শেষকৃত্য অনুষ্ঠানত। মন জিলাত অনুষ্ঠিত হ'ব, আজি সমাধিস্থ কৰা হ'ব নিহত আটাইকেইজন লোকক। শেষকৃত্য অনুষ্ঠানত মুখ্যমন্ত্ৰী নেফিঅ' ৰুৱেৰ উপৰিও উপ মুখ্যমন্ত্ৰী ৱাই পেট্টনো উপস্থিত থাকিব। উল্লেখযোগ্য যে নিহতসকলৰ পৰিয়াললৈ এককালীনভাৱে 5,00,000 টকাকৈ সাহাৰ্য ঘোষণা কৰিছে চৰকাৰে। নিৰাপত্তাৰক্ষীৰ গুলীত 14 নিৰীহৰ মৃত্যুক লৈ নাগালেণ্ডৰ কিছামা ভিলেজত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। বিভিন্ন সংগঠনে সমদল উলিয়াই সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী। হৰ্ণবিল ফেষ্টিভেল বৰ্জন কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰিছিল তেওঁলোকে, নগা জনগোষ্ঠীটোৱে, কিন্তু পাছত সিদ্ধান্ত তেওঁলোকে সলনি কৰিছে। কিন্তু এই মুহূৰ্তৰ খবৰ হৈছে নিৰাপত্তাৰক্ষীৰ গুলীত যি 14 নিৰীহৰ মৃত্যুক হৈছিল তাকে লৈ নাগালেণ্ডৰ কিছামা ভিলেজত এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গ'ল। শান্তি সমদল উলিয়াইছে তেওঁলোকে, জোৰ লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। বিভিন্ন সংগঠনে সমদল উলিয়াইছে। সংগঠন 16টা সংগঠন ইতিমধ্যে আমাৰ সাংবাদিকে জনাইছে, 16টা জনগোষ্ঠী তেওঁলোকৰ লগত আছে আৰু সকলো সংগঠনে তেওঁলোকক ইয়াত সহায় কৰিছে, সহযোগিতা আগবঢ়াইছে, সকলোৱে সদল বলে ওলাই আহিছে। এই দৃশ্য কিছামা ভিলেজৰ। হৰ্ণবিল ফেষ্টিভেল বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল তেওঁলোকে। কিছামা ভিলেজৰ দৃশ্য। কিছামা ভিলেজত যিহেতু তাতে শোভাবৰ্ধন কৰিছিল হৰ্ণবিল ফেষ্টিভেলৰ আৰু তেওঁলোকে লৈছিল এই এক জটিল সিদ্ধান্ত, এক গুৰু সিদ্ধান্ত, বাতিল কৰা হ'ব হৰ্ণবিল ফেষ্টিভেল। কিন্তু শেহতীয়াকৈ তেওঁলোকে হৰ্ণবিল ফেষ্টিভেল পতাৰ সিদ্ধান্ত লৈছে, তেওঁলোকে অনুষ্ঠিত কৰিব। কিন্তু এই 14গৰাকীৰ অন্ত্যেষ্টিক্ৰিয়াৰ পাছত তেওঁলোকে পুনৰ হৰ্ণবিল ফেষ্টিভেল পাতিম বুলি শেহতীয়াকৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু অগ্নিগৰ্ভ নাগালেণ্ডত সেয়ে যথেষ্ট মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে হোৱা কথোপকথনত তেখেতে জনাইছে যে তাতে যিসকল অসমৰ গাড়ী তেওঁলোকেও ঘূৰি আহিব বাধ্য হৈছে, কাৰণ তেওঁলোকৰ তাত আছাম ৰাইফলছৰ নামটো সাঙুৰ খাইছে। 27 নং বেটেলিয়নত আছাম ৰাইফলছৰ বেটেলিয়নে ইতিমধ্যে অগ্নিসংযোগ কৰিছে। তেওঁলোকৰো মন বেয়া, সকলোৰে মন বেয়া সেমেকি উঠিছে। এটা ভাল সময়ত, নাগালেণ্ডৰ হৰ্ণবিল ফেষ্টিভেলৰ সময়ত, এটা এনে অপ্ৰত্যাশিত ঘটনা সংঘটিত হৈ গৈছে, যাকে লৈ উদ্বিগ্ন হৈ পৰিছে সমগ্ৰ দেশৰ লগতে বিশেষকৈ নাগালেণ্ড ৰাজ্যখন। অগ্নিগৰ্ভ হৈছে ঠায়ে ঠায়ে, প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে, টায়াৰ চলাইছে কোনোবাই,
কোনোৱে এইদৰে মৌন সমদল তথা জোৰ লৈ সমদল উলিওৱা দেখিবলৈ পোৱা গৈছে। হোজাই জিলাত দিনক দিনে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত। দিনে নিশাই হোজাইৰ বিভিন্ন অঞ্চলত হাতীয়ে তাণ্ডৱৰ সৃষ্টি কৰিছে। খাদ্যৰ সন্ধানত জনাঞ্চলত ওলাই অহা হাতীৰ জাকে প্ৰায়ে হোজাই আৰু যোগীজান ৰেল ষ্টেচনৰ মাজৰ ৰেলপথ বিপদসংকুল অৱস্থাৰ কৰি আহিছে পাৰাপাৰ। এইবাৰ হাতী খেদাৰ বাবে বন আৰু ৰেল বিভাগে ব্যৱহাৰ কৰিছে এক অভিনৱ পন্থা। হাতীৰ জাকে ৰেল অহাৰ সময়ত যাতে ৰেলপথ অতিক্ৰম নকৰে তাৰ বাবে হোজাইৰ ঠিকাদাৰ বস্তিৰ ST-39 গেটত মাইক লগাই বজোৱা হৈছে মৌ মাখিৰ গুণগুণনিৰ শব্দ। এয়া এক ব্যতিক্ৰমী পদক্ষেপ। হোজাই জিলাত লোৱা হৈছে সেই ব্যতিক্ৰমী পদক্ষেপ আৰু ইয়াৰ বিষয়ে আমাক আৰু অধিক খবৰ জনাব আমাৰ হোজাইৰ সাংবাদিক প্ৰণৱজ্যোতি শৰ্মা আগবঢ়াইছে তেওঁৰ বিশেষ প্ৰতিবেদন। হোজাইৰ বন বিভাগ আৰু ৰেল বিভাগে ইতিমধ্যে এক অভিনৱ পন্থা গ্ৰহণ কৰিছে বনৰীয়া হাতী খেদাৰ কাৰণে। যিহেতু যি সময়ত বনৰীয়া হাতী ওলাই আহে সেই সময়তে হোজাই আৰু যোগীজানৰ যি ৰেলপথ সেই ৰেলপথ অতিক্ৰম কৰে বনৰীয়া হাতীয়ে আৰু সেই বনৰীয়া হাতী খেদিবলৈ ইতিমধ্যে বন বিভাগ আৰু ৰেল বিভাগে যৌথভাৱে গ্ৰহণ কৰিছে এক অভিনৱ পন্থা। আমি শব্দ এটা শুনাব বিচাৰিছোঁ। এই শব্দৰ জৰিয়তে বন বিভাগে বা ৰেল বিভাগে যাতে ৰেলপথত যাতে হাতী উঠি নাহে সেই শব্দ ব্যৱহাৰ কৰিছে। সেই শব্দ মৌৰ শব্দ। এই মৌৰ শব্দ শুনিলে বোলে বনৰীয়া হাতীয়ে ৰেলপথত নাহে বা বনৰীয়া হাতী সেই স্থানৰ পৰা আঁতৰি যায়। যিহেতু বৰ্তমান ৰেল বিভাগৰো কৰ্মচাৰী আছে বন বিভাগৰো কৰ্মচাৰী আছে তেওঁলোকৰ লগত আমি কথা পাতিম যে দেখা গৈছে বিকট এটা শব্দ অভিনৱ পন্থা আপোনালোকে গ্ৰহণ কৰিছে কি কাৰণে। এইটো আমাৰ এইটো ST-39 গেট হয় আৰু ইয়াৰ পৰা 800 মিটাৰমান আগত যাকে যাকে হাতী পাৰ হৈ থাকে মানে সেইটো কাৰণে আমাৰ ৰেলে কিবা এনালাইচিছ কৰিছে যে এইটো মৌৰ শব্দ হয়। এইটো শব্দ বজালে মানে হাতীবিলাক অলপ মানে হেৰি থাকে অলপ শান্ত আঁতৰি যায় অলপ আঁতৰি যায় শান্ত থাকে। এই সেইটো এনালাইচিছ কৰি পাইছে চাগে সেইটো কাৰণে মানে আমাৰ প্ৰত্যেকটো যিমান মানে সঁচাই অভিনৱ পদক্ষেপ। ধন্যবাদ জনাইছোঁ প্ৰণৱ শৰ্মা এই মুহূৰ্তত আপোনাক আৰু ইয়াৰ লগে লগে বিদায় লৈছোঁ নিউজ কেনৰ পৰা। নমস্কাৰ।